ষ্ট্ৰীট লাইট। তাক মই চন্দ্ৰ বুলি মাতোঁ, সি পষেকত নাহে, সদায় মোৰ কাষতে থাকে। অপলক নেত্ৰে মোক নিহাৰে মাথোঁ, স্নিগ্ধতাৰ আভা বিয়পাই প্ৰতিটো সান্ধ্য পোহৰায়। চন্দ্ৰ সাক্ষী আছে, সাক্ষী আছে সেই আমজুপিৰ তলত আলিংগনৰত প্ৰেম যুগলৰ, তাহাঁতৰ হেঁপাহৰ সপোনবিলাকৰ সি যেন অনন্ত প্ৰহৰী। চন্দ্ৰ সাক্ষী আছে, সাক্ষী আছে সেই চেঙেলীয়া ল'ৰাহঁতৰ হাঁহিৰ পাক লগা বিশৃংখল আড্ডাৰ, জীপাল মনৰ জীৱনৰ সুবাসৰ, চন্দ্ৰপ্ৰভাত আলোকিত সিহঁতৰ উৎসাহ। চন্দ্ৰ সাক্ষী আছে, সাক্ষী আছে লক্ষ্মীৰ আৰ্তনাদৰ, সেই যে উদ্ভ্ৰান্তকেইটাই পিছনিশা তাইক পেলাই থৈ গৈছিল আসুৰিক কিৰিলি পাৰি, চন্দ্ৰতে আশ্ৰিতা আছিল তাই। সি সকলো জানে কিন্তু নিমাত, কাৰণ চন্দ্ৰ যে এটা ষ্ট্ৰীট লাইট। আচলতে আমি সকলো এটা এটা ষ্ট্ৰীট লাইট।